আজি কি কি কৰিলা, কিহৰ শ্বুটিং কৰিলা? আজি এখন চিনেমাৰ শ্বুটিং কৰি আছো, শিশু মানে শিশু ৰূপত দিছে এখন চিনেমা। তাকে এতিয়া আকৌ হালমা যাবলগীয়া হৈছে। সেই চিনেমাখনৰ নাম, চিনেমাখনৰ নাম কি বাৰু? চিনেমাখনৰ নামটো মই ইমান জনা নাই। তোমাৰ যথেষ্ট ব্যস্ত দেখিছো, ৰাস চাবলৈ পাইছা নাই? ৰাসত গীত গাইছে নেকি? নাই গোৱা। তুমি তাৰ পৰা প্ৰতিদিন টাইমত প্ৰগ্ৰেম কৰাৰ পৰা একদম যথেষ্ট ব্যস্ত আৰু, নহয় জানো? তাৰপিছতে এতিয়া পৰিচালিত গৰাকীৰ নাম কি আছিলে? জুনমণি, জুনমণি দেৱী খান বাইদেউ। অঁ, তেনেকৈ ভালেই লাগিছে, নহয় জানো? বহুত ভাল লাগিছে। পৰৱৰ্তী সময়ত তোমাৰ আমি আহিম, কথা পাতিম, হয় নহয়? ঠিক আছে। দাপুন মতি